ডিঙিত ধৰি উলিয়াই নিদিলি কিয়, গতিয়াই উলিয়াই নিদিলি কিয়, আজিৰ পৰা সোমাব নোৱাৰিব, গতিয়াই উলিয়াই দিব লাগিব দিম আমি। যোনদিনা ৰাইজে তোমালোকক গতিয়াই উলিয়াই দিব, সেইদিনাখন তোমাক কোন তোমালোকক কোনে বচাব? অতি কম সময়ৰ ভিতৰতে ৰাজনীতিত দুটাকৈ প্ৰবল ভূমিকম্প, এটাই জোকাৰিলে বিজেপিক আৰু আনটোৱে জোকাৰিছে কংগ্ৰেছক। এই দুয়োটা ভূমিকম্পৰ অভিকেন্দ্ৰ মধ্য অসম, কাৰণ নগাঁৱৰ পৰাই পোহৰলৈ আহিছে ৰাজ্যৰ ৰাজনীতিৰ বিদ্ৰোহ, বিসম্বাদ আৰু লবিকেন্দ্ৰিক ৰাজনীতিৰ গোপন তথ্য। ৰাজেন গুহাৰ পাছত সুৰেশ পৰা, কংগ্ৰেছ বিজেপিৰ বাদ বিসম্বাদৰ মূল অভিকেন্দ্ৰত পৰিণত নগাঁও। নমস্কাৰ, আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। ৰাজ্যৰ ৰাজনীতি অৰ্থাৎ কংগ্ৰেছ বিজেপিৰ বাদ বিসম্বাদৰ মূল অভিকেন্দ্ৰত পৰিণত এতিয়া মধ্য অসম, কাৰণ মধ্য অসমৰ নগাঁৱৰ পৰাই আৰম্ভ বিদ্ৰোহ বিসম্বাদ, সেয়া লাগিলে কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক। নগাঁৱত এতিয়া দ্বিতীয়টো ভূমিকম্প, সুৰেশ পৰাৰ পদত্যাগে কংগ্ৰেছৰ ভিতৰচোৱাত চলি থকা সংঘাত, বিসম্বাদ আৰু লবি পুনৰ এবাৰ উদঙালে। এটা বিশেষ মহলে কংগ্ৰেছ চলাই থকাৰ অভিযোগ যে মিছা নহয় সেয়া প্ৰমাণ কৰিলে সুৰেশ পৰাৰ পদত্যাগে। ৰাজনীতিত প্ৰায় অভিযোগ উত্থাপিত হয় যে এটা বিশেষ মহলে তেওঁলোকৰ মতেই চলাই গৈছে কংগ্ৰেছ দলটো, কেতিয়াবা যদি বিজেপিৰ সপক্ষে, কেতিয়াবা আকৌ বিপক্ষে। অৰ্থাৎ কংগ্ৰেছৰ এটা মহলে দেখুৱাইহে বিজেপিৰ বিৰুদ্ধে ৰাজনীতি কৰে বুলি প্ৰায় চৰ্চা চলে সচেতন মহলত। এজন বিশেষ নেতাক পোনপটীয়াকৈ সমালোচনাৰো লক্ষ্য কৰি লোৱা দেখা যায় ৰাজ্যৰ ৰাজনীতিত। আচলতে কাৰ দৃষ্টিভংগীৰে কংগ্ৰেছ চলে সেয়া জানে সকলোৱে, মাত্ৰ মুখ খুলিহে নকয়। অৱশ্যে এই বিষয়ত সুৰেশ বৰায়ো পৰিপক্ক ৰাজনৈতিক নেতাৰ দৰেই চলে বলে কৌশলে গায়েৰা দিছে, অৰ্থাৎ মুখ খুলি অৱগত কৰা নাই এই বিষয়ে বিশেষ একো তথ্য। পিছে ৰ'ব, কেৱল কংগ্ৰেছেই নহয়, ইয়াৰ পূৰ্বে একে পৰিস্থিতিৰ সন্মুখীন হৈছিল বিজেপিও। বিজেপিৰ বিৰুদ্ধে নগাঁৱৰ পৰাই বিস্ফোৰণ ঘটাইছিল ৰাজেন গোহাঁয়ে। পৰিস্থিতি এনেকুৱা হৈছিল যে অমিত শ্বাহৰ ওচৰত দাখিল কৰিব লগা হৈছিল অভিযোগ, আৰু এই কথা বিজেপিও পাহৰি গ'লে নহ'ব। ৰাজেন গোহাঁই আছিল বিজেপিৰ অন্যতম জ্যেষ্ঠ নেতা। তেওঁ অসম খাদ্য আৰু অসামৰিক যোগানৰ অধ্যক্ষৰ লগতে কেবিনেট মৰ্যাদাটো আছিল প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই। অৰ্থাৎ এতিয়া মধ্য অসমৰ পৰাই কংগ্ৰেছক জোকাৰি যোৱা এনে এটা ভূমিকম্পই এদিন জোকাৰি গৈছিল বিজেপিকো। মুখ্যমন্ত্ৰীৰ নেতৃত্বৰ ওপৰত সন্দেহ প্ৰকাশ কৰি বিস্ফোৰণ ঘটাইছিল নগাঁৱৰ পৰা ৰাজেন গোহাঁই। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ জ্বলোৱা জুইকুৰাত আহুতি দি ৰাজেন গোহাঁই কৈছিল যে নগাঁও সংসদীয় সমষ্টিটো মুখ্যমন্ত্ৰীয়ে আজমললৈ এৰি দিছে, আৰু তাৰ পাছতেই অপমানত জৰ্জৰিতও হ'ব লগা পৰিৱেশ সৃষ্টি হৈছিল ৰাজেন গোহাঁইৰ বাবে। অভিযোগ উঠিছিল যে এগৰাকী জ্যেষ্ঠ নেতা হোৱাৰ পাছতো ৰাজেন গোহাঁই শুনিব লগা হৈছিল বাজপেয়ী ভৱনৰ পৰা গতিয়াই উলিয়াই দিয়াৰ দৰে কটু বাক্য। মুঠতে কি বিজেপি কি কংগ্ৰেছ, দুয়োটা দলতেই বিদ্ৰোহ আৰু বিসম্বাদ, আৰু এনে বিদ্ৰোহ বিসম্বাদ অথবা ৰাজনীতিৰ এই যিসমূহ চৰ্চিত বিষয়, এই চৰ্চিত বিষয়সমূহৰ এতিয়া অভিকেন্দ্ৰ হৈ পৰিছে নগাঁও। নিৰ্বাচনলৈ এতিয়াও মাজত কেইটামান দিন নথকা নহয়, ৰাজ্যৰ ৰাজনীতিত পৰৱৰ্তী সময়ত জনতাই আৰু কিমান এনে ভূমিকম্প দেখিবলৈ পাব সেয়া সময়ত হ'ব লক্ষণীয়, আৰু কিমান ৰাজনৈতিক দলৰ গোপন অধ্যায় পৰৱৰ্তী সময়ত পোহৰলৈ আহিব সেয়াও হ'ব যথাসময়ত লক্ষণীয়। নিউজ ডেস্ক ৰিপোৰ্ট, প্ৰাগ নিউজ ডিজিটেল।